সংখ্যালঘু ভোটত জিকা পাৰ্টি বুলি কংগ্ৰেছ এষ্টাব্লিছ হৈ গ'ল অসমত, নহ'লে 10-11 লাখ ভোটত ৰকিবুল হুছেইন ধুবুৰীত জিকে নেকি, 2.5-3 লাখ ভোটত নগাঁও নিচিনা এটা চিটত প্ৰদ্যুৎ বৰদলৈ জিকে নেকি। প্ৰত্যেকটো পাৰ্টীয়ে এনেকুৱা নহয় যে আজি সংখ্যালঘুসকলে আজি কংগ্ৰেছৰ লগত আছে, আজি কিছুদিন আগত AYDFৰ লগত আছিলে, আকৌ কিজানি AYDFৰ লগতে আহে। সেইকাৰণে ৰাজনীতিত কোন সময়ত কোন কাৰ লগত থাকে কোনো ক'ব নোৱাৰে। সেইকাৰণে ৰাজনীতিত কোনো বস্তুক আপুনি ৰাইট অফ কৰিব নোৱাৰে কোনোটো বস্তুতে। বিজেপিয়ে কিয় ল'ব? বিজেপি এটা সৰ্বভাৰতীয় পাৰ্টি, বিজেপিৰ লগতো আহিবলগীয়া কোনো কথা নাই। বিজেপিটো সংখ্যালঘুৰ পাৰ্টি নহয়, কংগ্ৰেছে সংখ্যালঘুৰ পাৰ্টি, কংগ্ৰেছে সংখ্যালঘুৰ পাৰ্টি, বিজেপি সংখ্যালঘু পাৰ্টি নহয়। তেওঁলোকে 10 লাখ ভোটত জিকে, 11 লাখ ভোটত জিকে, তেওঁলোকে সংখ্যালঘু ভোটত জিকা পাৰ্টি বুলি কংগ্ৰেছ এষ্টাব্লিছ হৈ গ'ল অসমত, নহ'লে 10-11 লাখ ভোটত ৰকিবুল হুছেইন ধুবুৰীত জিকে নেকি, 2.5-3 লাখ ভোটত নগাঁও নিচিনা এটা চিটত প্ৰদ্যুৎ বৰদলৈ জিকে নেকি। এইকেইটাই কথা, মানে সংখ্যালঘুৰ যে পাৰ্টি কংগ্ৰেছ এইটো এষ্টাব্লিছ অসমত। আমি কেতিয়াও নিবিচাৰোঁ, যোন পাৰ্টীয়ে হওক, আমি চবৰ লগতে ফাইট কৰিছোঁ। আমি AYDFৰ লগত ফাইট কৰিছোঁ, কংগ্ৰেছৰ লগত ফাইট কৰিছোঁ, চবৰ লগত ফাইট কৰি পেলাই আমি আছোঁ। আৰু আমাৰ ভাৰতবৰ্ষত আজি ভাৰতীয় জনতা পাৰ্টী পাৱাৰত আছে, পাৱাৰত থকা দল এটাই কাৰোবাক ক'ব নেকি? পাৱাৰত থকা আৰু ইমান সংখ্যক চিটত আমি জিকিছোঁ। আজি ছিংগল লাৰ্জেষ্ট মেজৰিটি বিজেপি, 240 চিটত বিজেপিয়ে পাইছে অকলে, ইমান যদি বেয়া দিনেই বুলি কৈছে। 3 নম্বৰবাৰ চৰকাৰ চৰাৰ পাছত, 3 নম্বৰবাৰ গভৰ্ণমেণ্ট ফৰ্ম কৰোঁতে এটা পাৰ্টীৰ এণ্টি ইনকুমবেঞ্চি হয়, বহুত প্ৰত্যাহ্বানৰ সন্মুখীন হয়, তাৰ পাছত 240টা চিট পোৱাটো এইটো ধেমালি কথা নেকি? কংগ্ৰেছে কি আছিলে এটা সময়ত? গোটেই কংগ্ৰেছে শাসন কৰিছিলে, কংগ্ৰেছে 50ৰ পৰা 90টা পাওঁতে কংগ্ৰেছৰ একদম উৎফুল্লিত হৈ পৰিছে তেওঁলোকে। এই উৎফুল্লিত তেওঁলোকে আৰু 10 বছৰ ৰ'ব লাগিব, তেওঁলোকে আমাৰ সমপৰ্যায় আহিবলৈ আৰু 10-15 বছৰ ৰ'ব লাগিব। প্ৰত্যেকটো পাৰ্টীয়ে এনেকুৱা নহয় যে আজি সংখ্যালঘুসকলে আজি কংগ্ৰেছৰ লগত আছে, আজি কিছুদিন আগত AYDFৰ লগত আছিলে, আকৌ কিজানি AYDFৰ লগতে আহে। সেইকাৰণে ৰাজনীতিত কোন সময়ত কোন কাৰ লগত থাকে কোনো ক'ব নোৱাৰে। সেইকাৰণে ৰাজনীতিত কোনো বস্তুক আপুনি ৰাইট অফ কৰিব নোৱাৰে কোনোটো বস্তুতে। বিজেপিয়ে কিয় ল'ব? বিজেপি এটা সৰ্বভাৰতীয় পাৰ্টি, বিজেপিৰ লগতো আহিবলগীয়া কোনো কথা নাই। বিজেপিটো সংখ্যালঘুৰ পাৰ্টি নহয়, কংগ্ৰেছে সংখ্যালঘুৰ পাৰ্টি, বিজেপি সংখ্যালঘুৰ পাৰ্টি নহয়। তেওঁলোকে 10 লাখ ভোটত জিকে, 11 লাখ ভোটত জিকে, তেওঁলোকে সংখ্যালঘু ভোটত জিকা পাৰ্টি বুলি কংগ্ৰেছ এষ্টাব্লিছ হৈ গ'ল অসমত, নহ'লে 10-11 লাখ ভোটত ৰকিবুল হুছেইন ধুবুৰীত জিকে নেকি, 2.5-3 লাখ ভোটত নগাঁও নিচিনা এটা চিটত প্ৰদ্যুৎ বৰদলৈ জিকে নেকি। এইকেইটাই কথা, মানে সংখ্যালঘুৰ যে পাৰ্টি কংগ্ৰেছ এইটো এষ্টাব্লিছ অসমত। আমি কেতিয়াও নিবিচাৰোঁ, যোন পাৰ্টীয়ে হওক, আমি চবৰ লগতে ফাইট কৰিছোঁ। আমি AYDFৰ লগত ফাইট কৰিছোঁ, কংগ্ৰেছৰ লগত ফাইট কৰিছোঁ, চবৰ লগত ফাইট কৰি পেলাই আমি আছোঁ। আৰু আমাৰ ভাৰতবৰ্ষত আজি ভাৰতীয় জনতা পাৰ্টী পাৱাৰত আছে, পাৱাৰত থকা দল এটাই কাৰোবাক ক'ব নেকি? পাৱাৰত থকা আৰু ইমান সংখ্যক চিটত আমি জিকিছোঁ। আজি ছিংগল লাৰ্জেষ্ট মেজৰিটি বিজেপি, 240 চিটত বিজেপিয়ে পাইছে অকলে, ইমান যদি বেয়া দিনেই বুলি কৈছে। 3 নম্বৰবাৰ চৰকাৰ চৰাৰ পাছত, 3 নম্বৰবাৰ গভৰ্ণমেণ্ট ফৰ্ম কৰোঁতে এটা পাৰ্টীৰ এণ্টি ইনকুমবেঞ্চি হয়, বহুত প্ৰত্যাহ্বানৰ সন্মুখীন হয়, তাৰ পাছত 240টা চিট পোৱাটো এইটো ধেমালি কথা নেকি? কংগ্ৰেছে কি আছিলে এটা সময়ত? গোটেই কংগ্ৰেছে শাসন কৰিছিলে, কংগ্ৰেছে 50ৰ পৰা 90টা পাওঁতে কংগ্ৰেছৰ একদম উৎফুল্লিত হৈ পৰিছে তেওঁলোকে। এই উৎফুল্লিত তেওঁলোকে আৰু 10 বছৰ ৰ'ব লাগিব, তেওঁলোকে আমাৰ সমপৰ্যায় আহিবলৈ আৰু 10-15 বছৰ ৰ'ব লাগিব।